নমস্কাৰ বন্ধুসকল, ভালে আছেনে? আৰু এটা নতুন ভিডিঅ' লৈ আজি আপোনালোকৰ আগলৈ আহিছোঁ। আজি ৰেচিপিটো হ'ব কলডিল আৰু চিকেন, মানে এটা ফ্ৰাইড টাইপৰ, লিকুইড নহয় আৰু ফ্ৰাইড টাইপৰ হ'ব। বহুত ভাল লাগিব ভিডিঅ'টো চাই থাকক আপোনালোকে। চিকেন লৈ লৈছোঁ আধা কিলো চিকেন, আৰু ইয়াৰ লগত দিবলৈ আলু লৈ লৈছোঁ, দুটামান আলু ডাঙৰ ডাঙৰকৈ পিচ কৰি লৈ লৈছোঁ। কলডিলটো পিহনাত পিহি লৈছোঁ ভালকৈ সৰু সৰু কৰি। পিঁয়াজ দুটা লৈছোঁ, আদা 2 টুকুৰা লৈছোঁ, নহৰু 15 ফুটামান লৈছোঁ। এইখিনিয়ে এতিয়া আমাৰ ৰেচিপিটো বনাবৰ কাৰণে দৰকাৰী বস্তু। আমি এতিয়া আদা নহৰু এইকেইটা এইভাগে খুন্দনাত লৈ লওঁ আৰু এইকেইটা খুন্দি দিওঁ। আমি এতিয়া পিঁয়াজ দুটাও তেল গৰম হৈ গ'ল, কেৰাহী একদম জুইৰ ওপৰত ৰেডি। তেল গৰম আৰু এতিয়া আৰম্ভ আমাৰ ৰেচিপি। আমি এতিয়া দিম প্ৰথম তেজপাত দি দিলোঁ ওপৰত। তেজপাত গৰম হৈছে, তাৰপৰা পিঁয়াজো দি দিলে। আৰু এইখিনি অকণমান পকিবলৈ দিছোঁ। এতিয়া আমি ইয়াত দিছোঁ আদা নহৰু, সেই যোনখিনি খুন্দি ৰাখিছিলোঁ সেইখিনি, আৰু এতিয়া অলপ লৰাই দিওঁ। জুইটো আমি ফুল ফ'ৰ্চত দিছোঁ, একদম পূৰা দপদপাই উঠাইছোঁ। এতিয়া আমি তেল নহৰু পিঁয়াজ চব হৈ গ'ল, পূৰা সিজি গ'ল। এতিয়া আমি ইয়াত চিকেনখিনি দি দিছোঁ। আমি এতিয়া আন্দাজমতে অলপ হালধিটো দিছোঁ, আৰু ইয়াৰ কোনো মানে মাপ নাই। আপোনালোকে মাংসটো যিমান দিয়ে সেই হিচাপত হালধি দিব পাৰে। নিমখো সোৱাদ অনুযায়ী দিছোঁ। আৰু কাশ্মীৰী মিৰ্চ পাউডাৰো নিজৰ মানে ইচ্ছা অনুযায়ী, আমিতো 1 চামুচ দিছোঁ, 1-1.5 চামুচ। আপোনালোকে নিজৰ সোৱাদ অনুযায়ী দিব আৰু লৰাই দিয়ক ভালকৈ। এতিয়া আমি এটা গামলাত অলপ পানী ঢালি লৈছোঁ। তাৰমানে আমাৰ যিমান পাউডাৰ মছলাবিলাক আছে নহয়, চব ইয়াতে একেলগে মিক্স কৰি ল'ম। প্ৰথমে দিছোঁ ধনিয়া পাউডাৰ, তাৰপাছত জিৰা পাউডাৰ, চিকেন মছলাটো, এইটো গুলি লওক পূৰা মিক্স কৰি। এইভাগে অলপ লৰাই থাকিব, কাৰণ আমি জুইটো বেছি দিছোঁ নহয়, নহ'লে লাগি ধৰিব। এতিয়া আমি চিকেনখিনি তাৰমানে সিজি থাকে আৰু। এতিয়া আমি ইয়াত আলুখিনি যোনখিনি কাটি থৈছিলোঁ, ইয়াত আলুখিনিও দি দিওঁ। আৰু আমাৰ এতিয়া ৰেচিপিৰ মেইন বস্তুটো ইয়াত মিক্স কৰিবলৈ আছে। আমাৰ মেইন ৰেচিপিটো মানে মেইন সোৱাদ অনা বস্তুটোৱে হৈছে মানে কলডিলটো। এইবাৰ কলডিল দিম, তাৰ আগতে আমি জালুকৰ গুড়ি যোনখিনি পিচি ৰাখিছিলোঁ সেইখিনি ইয়াত ছটিয়াই দিম। এতিয়া অলপ ঢাকনা লগাই দিওঁ। এই দৰ্শকসকল দেখিছেনে, আমাৰ মেইন লাইটমেন দেখিছেনে? লাইটমেন চিকেন খোৱাত ব্যস্ত। আমাৰ আজি এই ৰেচিপিটোৰ মেইন হাৰ্ট আমাৰ কলডিল মহাশয় আমাৰ এই মেইন আমাৰ ৰেচিপিটো এণ্ট্ৰি কৰিছে। দৰ্শক, এইটোৱেই মেইন সোৱাদৰ মানে ৰাজটো এই ৰেচিপিৰ। আপোনালোকে এনেকুৱা ৰেচিপি আগতে বনাইছে নে নাই বনাই গম নাপাওঁ বাৰু, কিন্তু বনাই খাবচোন বাৰু, বহুত সোৱাদ হয়। কিন্তু
ময়ো মিঠাকৈ নকওঁ বাৰু, ময়ো ফাৰ্ষ্ট টাইমে খাম বাৰু এইটো, কিন্তু এই ৰেচিপিটোৰ কথা মই শুনি আছিলোঁ, আগৰ পৰা বনাম বুলি ভাবিছিলোঁ, সেইকাৰণে আজি ফাৰ্ষ্ট টাইম মানে বনাই দেখাইছোঁ আৰু আপোনালোকক। কিন্তু শুনিছোঁ কিন্তু এই ৰেচিপিটো বহুত সোৱাদ হয় বুলি। এতিয়া আমি যে সেই শুকান গুড়ি মছলাখিনি পানীৰ লগত মিক্স কৰি ৰাখিছিলোঁ, সেই আমি ইয়াত ঢালি দিছোঁ ওপৰত। আমাৰ এই যোনটো ৰেচিপি বেছি মানে পনীয়া নহয়, অলপ মানে শুকান টাইপৰে ৰেচিপি হ'ব, মানে ভাজি টাইপৰ তাৰমানে। এইভাগে অলপ মাজে মাজে লৰাই থাকিব আৰু, নহ'লে লাগি ধৰিব নহয়। দৰ্শকক আমি এতিয়া ইয়াত গৰম মছলা দিলোঁ 2 চামুচ। গৰম মছলাটোৱে তাৰমানে মেইন চিকেনটোৰ যোনটো চেণ্ট গৰম মছলাটোৱে হয়, কাৰণ গৰম মছলাটোতে তাৰমানে বিভিন্ন লং, ডালচেনি আৰু বিভিন্ন গোটা মছলাবিলাক পিচি দিয়া থাকে। আপোনালোকে মানে গৰম মছলাটো যদি ব্যৱহাৰ কৰে না, তাত বেলেগ মছলা একো নিদিলেও হয়, তাৰমানে এইটোৱেই মেইন চব। দৰ্শক দেখিছেনে, চিকেনটো টেষ্ট কৰোঁ আৰু ভাল হ'ব যেন লাগিছে। একদম বঢ়িয়া দেই দৰ্শক। দৰ্শকসকল, চিকেন ৰেডি হৈ গ'ল, খানা চিকেনটো টেষ্ট কৰিছোঁ, একদম বঢ়িয়া টেষ্টি। আপোনালোকেও বনাব আৰু দেই, আমি খাওঁ এতিয়া। দৰ্শকসকল, ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব, লাইক, শ্বেয়াৰ, কমেণ্ট, ছাবস্ক্ৰাইব আদি সকলো কৰিব, আৰু ভিডিঅ'টোত মানে অলপ কমেণ্টো লিখিব, আৰু ভাল মানে আইডিয়াও অলপ দিব, আৰু কি নতুন ভিডিঅ' বনাব লাগে তলত লিখিব, আৰু নতুন কিবা ৰেচিপি চাবলৈ মন গ'লে সেইটোও জনাব। এইদৰে মানে চেনেলটো অলপ আগবঢ়াত সহায় কৰিব আৰু দৰ্শকক। নমস্কাৰ।